For more videos, please subscribe to my YouTube channel and press the bell icon. Namaskar, Jumi's Biology channel to loi hokoloke adoroni jonaisu. Ami aji ei video tur Human Health and Disease manuhor swaस्थ्य aru rog namor chapter tur pora T lymphocyte aru B lymphocyte or major parthokyor bishoye alochona korim. ইতিমধ্যে আমি টি লিম্ফোসাইট কি হয় আর বি লিম্ফোসাইট কি হয় তার বিষয়ে বেলেগ বেলেগ কো আমি আগৰ ভিডিও বিলাকত আলোচনা কৰিছো তোমালোকে যদি এতিয়া লৈকে হেই ভিডিও কেটা চোৱা নাই হেই ভিডিও কেটা লিংক মই ডেসক্ৰিপচনত এই ভিডিওটো ডেসক্ৰিপচনত দি দিম তোমালোকে তাৰ পৰা হেই ভিডিও কেটা চাই লব পাৰিবা এতিয়া টি লিম্ফোসাইট আৰু বি লিম্ফোসাইটৰ ডিফাৰেন্সটো তোমালোকৰ ফাইনেল এক্সামত প্ৰায় ভাগ আহি থাকে Hey karone, ei video to lastoleke sai thakiba jate tar hekhor tumaloke iya difference khini ki hoy parthokyo khini ki hoy tar bikhoy bhalkoi gom poa etia parthokyo ba difference war agote ami t lymphocyte aru b lymphocyte similarities mane ki eke hoy hei bikhoy prothomote alopman sam etia similarities buli sabo gole both are lymphocyte je t to e hok ba b to e hok duita ki hoy lymphocytes hoy lymphocytes mane wbc eta bhag WBC white blood cells বা শ্বেতৰক্তকণিকা হে WBC পাঁচ প্ৰকাৰৰ থাকে নিউট্ৰ'ফিল বেসোফিল ইওচিনোফিল মনোসাইট আৰু লিম্ফোসাইট আৰু হে লিম্ফোসাইটৰে দুটা ভাগ থাকে এটা হৈছে টি লিম্ফোসাইট আৰু এটা হৈছে বি লিম্ফোসাইট গটিকে দুইটা হৈছে টি হক বি হক দুইটাই কি হৈছে লিম্ফোসাইট তাৰে নেক্সট পইণ্টটো হৈছে সিমিলাৰিটিজ বোথ আৰ প্ৰডিউস ফ্ৰম বোন মেৰো মানে দুইটাই টি লিম্ফোসাইট আৰু বি লিম্ফোসাইট দুইটা কোৰ পৰা উৎপন্ন হয় অস্থি মজ্জা বা বোন মেৰোত কি হয় উৎপন্ন হয় তাৰ নেক্সট পইণ্টটো হৈছে both recognize foreign pathogens and other harmful materials inside the body and kill them by various process মানে আমাৰ দেহত হুমা যি কোনো ধৰণৰ foreign pathogens মানে বাহিৰৰ পৰা অহা কি বেমাৰৰ বীজাণু যি কোনো ধৰণৰ আমাৰ দেহত বাহিৰৰ পৰা অহা বেমাৰৰ বীজাণু হিয়তে কি কৰে বিচাৰি উলিয়ায় আমাৰ দেহৰ ভিতৰত আৰু হিয়তে কি কৰে বিভিন্ন প্ৰকাৰে কি কৰে মাৰি পেলায় तो बी लिम्फोसाइट और टी लिम्फोसाइटर एखिनि হৈছে সিমিলাৰিটি এখিনি হৈছে একে কাম এতিয়া আমি ইয়াৰ ডিফাৰেন্সৰ বিষয়ে আলোচনা কৰিম মানে বি লিম্ফোসাইট আৰু টি লিম্ফোসাইটৰ পাৰ্থক্যনো কি তাৰ বিষয়ে আলোচনা কৰিম এতিয়া নাম্বাৰ 1 টো হৈছে ম্যাচিউৰ ইন বোন মেৰো এতিয়া আমি গম পালো যে বি লিম্ফোসাইটৰ উৎপত্তি ক'ত হয় বোন মেৰোত হয় আৰু ই ম্যাচিউৰ বা পৈণত অৱস্থা ক'ত পায় বোন মেৰো বা অস্থিমজ্জাতে ই পৈণত অৱস্থা পায় ম্যাচিউৰ অৱস্থা পায় কিন্তু যদি আমি টি লিম্ফোসাইটৰ ক্ষেত্ৰত চাব যাও ই যদিও কি হয় উৎপন্ন বি লিম্ফোসাইটত হয় ই কিন্তু ম্যাচিউৰ ক'ত হয় থাইমাছত হয় থাইমাছতে ই পৈণত অৱস্থা প্ৰাপ্ত হয় আৰু বেমাৰৰ বিজাণু আক্ৰমণ কৰাৰ কাৰণে ই থাইমাছত কি হয় পৈণত অৱস্থা প্ৰাপ্ত হয় ম্যাচিউৰ ইন থাইমাছ নেক্সট পইণ্ট টু আমি চাম বি লিম্ফোসাইটৰ দে আৰ ইনভলভড ইন দা হিউমোৰেল ইমিউনিটি অৰ এন্টিবডি মেডিয়েটেড ইমিউনিটি এতিয়া হিউমোৰেল ইমিউনিটি বা এন্টিবডি মেডিয়েটেড ইমিউনিটি কি সিম্পল ভাষাত ক'ব গলে বি লিম্ফোসাইটে মেইনলি কি কৰে এন্টিবডি উৎপন্ন কৰে হয় না নহয় আমি গম পাইছো যদি তোমালকে বি লিম্ফোসাইটৰ ভিডিওটো চাইছা তেতিয়া হলে গম পাইছা যে বি লিম্ফোসাইটৰ দুই প্ৰকাৰৰ সেলস থাকে আৰু তাৰে প্লাজমা সেলসে কি কৰে এন্টিবডি উৎপন্ন কৰে গটিকে ইয়াৰ যেটো ইমিউনিটি হেতু কিহৰ লগত জড়িত হয় এন্টিবডিৰ লগত জড়িত হয় হেকাৰণে ইয়াক কি বুলি কয় এন্টিবডি মেডিয়েটেড ইমিউনিটি বুলি কয় T lymphocyte ক্ষেত্ৰত they are involved in the cell mediated immunity কিন্তু T lymphocyte হডা immunity বা immune অহংক্রমতাটো কিহৰ দ্বাৰা নিয়ন্ত্ৰণ কৰে সেলছৰ দ্বাৰা বা সেলছত নিয়ন্ত্ৰণ কৰে ইহতে মেইনলি কিহৰ লগত জড়িত হৈ থাকে সেলছত জড়িত হৈ থাকে যেনেকৈ আমি পঢ়িছিলো T lymphocyteৰ ভাগ তোমালোকৰ যদি মনত আছে ঘাতক সাইটোটক্সিক T cells বা বিভিন্ন ধৰণৰ গটিকে ই কিহৰ লগত জড়িত হৈ থাকে সেলছৰ লগত হেকাৰণে ইয়াক কি বুলি কোৱা হয় cells mediated immunity involved হৈ থকা বুলি কোৱা হয় বিৰ কি এন্টিবডি মেডিয়েটেড আৰু টিৰ হৈছে সেল মেডিয়েটেড নেক্সট পইণ্ট আমি আহিম বি লিম্ফোসাইটক কি বুলি কোৱা হয় দে আৰ অলসো কল্ড বি সেলস বুলিও কোৱা হয় মনত ৰাখিবা বি লিম্ফোসাইটক আকৌ টি লিম্ফোসাইটক কি বুলি কোৱা হয় দে আৰ অলসো কল্ড টি সেলস মানে টি লিম্ফোসাইটক টি সেলস বুলিও কোৱা হয় Next point, number 4 point. B cells produce antibodies in blood in response to pathogen. जेतिया आमार देहर जिकुनो धरनर पैथोजेन माने जिकुनो धरनर बेमारर बीजाणु माने फॉरेन एंटीजन हुमाय तार अगेंस्ट ते आमार देहर किने एंटीबॉडी प्रोड्यूस करे बी सेल्स हेतु कइसे जे पैथोजेन्स रेस्पोंड करे पैथोजेन जेतिया आमार बॉडीत हुमाय पैथोजेन माने होइसे बैक्टीरिया वायरास बा विभिन्न धरनर बेमारर बीजाणु जेतिया आमार बॉडीत हुमाय तेतिया तार अगेंस्ट ते आमार तेजत कुने एंटीबॉडी प्रोड्यूस करे बी सेल्स एतिया टी सेल्सर क्षेत्र T cells help B cells to produce antibodies. माने T cells से निजे की न करे antibody produce न करे. T cells से antibody produce करा करने, antibody उत्पन्न करा करने का help करे B cells को help करे. कहने क्या help करे? जतिया हमार body किया है, हमार body बीमार और बीजाणु ऐता है, तेतिया लोगे लोगे पठमोटे कुने गम पाए, ए T cells से गम पाए. T cells से की करे है बीमार और बीजाणु टुक टू निजे अटैक करे ये तार लगोटे हियोटे की करे B cells की करे antibody उत्पन्न करार करने संकेत पठाए हेकाने याते कोआ होइसे टी सेल्स help B cells to produce antibodies. एखिनि कथा মই আগৰ ভিডিওত কৈছোৱে তোমালোকে যদি আগৰ ভিডিও মোৰ ভিডিওটো চাইছা তেতিয়া হলে গম পাবা. Next point লৈকে আমি আহো number 5 point. B cells are mainly two types. কম্পাউন্ড তোমালোকে মই কৈছো বি সেলস মেইনলি দুই প্ৰকাৰৰ হয় এটা হৈছে প্লাজমা সেলস আৰু এটা হৈছে মেমৰি সেল প্লাজমা সেলস এণ্ড মেমৰি সেলস এতিয়া প্লাজমা সেলসৰ কাম কি প্লাজমা সেলসে এন্টিবডি প্ৰডিউস কৰে আৰু মেমৰি সেলসে মেমৰি মানে গম পাইছে স্মৃতিকক হেই স্মৃতিকক বা মেমৰি সেলসে হেই এন্টিবডি খিনি কি কৰে বডিত ষ্ট'ৰ কৰি ৰাখে तो बी सेल्स की दुई प्रकारर है एति आमी टी सेल्स और बिखय साउ टी सेल्स के किमान टाइप है टी सेल्स आर 4 टाइप्स এটা হইছে সাইটোটক্সিক অর কিলার টি সেলস মানে ঘাতক টি কক নেক্সট হইছে হেল্পার টি সেলস মানে সহায়ক টি কক तार पिछरटु होइसे सप्रेसर टी सेल्स माने दमनकारी टी को आरो लास्ट होइसे मेमोरी टी सेल्स माने स्मृति टी को गटिके टी सेल्स के प्रकार सारी प्रकार आरो बी सेल्स के प्रकार पाइसर आमी दुई प्रकार. Next point to Amisam. Number 6 point. B cells occupy 20% of the total lymphocytes present in the blood. माने आमार बॉडी जिमान lymphocytes थाके तारे भितरत B cells किमान शतांश পোৱা যায় 20 শতাংশ B cells পোৱা যায় মনত ৰাখিবা পৰীক্ষাত আহিব পাৰে এটো যে বডিত B lymphocyte কিমান % পোৱা যায় তেতিয়া হলে এটো কিমান হ'ব 20% B cells বা B lymphocyte আমাৰ বডিত আমাৰ তেজত কি পোৱা যায় B lymphocyte পোৱা যায় তেতিয়া হলে যদি B lymphocyte 20% পায় তেতিয়া হলে T lymphocyte কিমান % পাব 80% T cells occupy 80% of the total lymphocyte present in the blood মানে ব্লাডৰ বাকি 80% কি পায় T lymphocyte আৰু 20% কি পায় B lymphocyte পায় তার পিছত নেক্সট পইণ্ট টু হ'ব they are माने B lymphocytes are they have the short lifespan माने B lymphocyte और जीवन काल तो की है खोरू है छुट्टी है एते lifespan माने ऐसे जीवन काल B lymphocyte और जितो जीवन काल है तो की है छुट्टी है आरो they have the long life span माने T lymphocyte और जितो life span है तो की है दीघलिया है B lymphocyte के की है दीघलिया है और हमी लास्ट पॉइंट टू बिखय पढ़िम नंबर 8 पॉइंट B cells do not act against tumor cell or transplant माने की আমার বডিত যদি টিউমারেস সেলস বা ক্যান্সার সেল গ্রোথ করে যিকোনো মানুহৰ বডিত যদি গ্ৰোথ কৰে তেতিয়া হলে সেই গ্ৰোথৰ বিষয়ে বি সেলসে কি নকৰে কোনো ধৰণৰ ক্ৰিয়া নকৰে বা ট্ৰান্সপ্লান্ট মানে হৈছে অংগ সংস্থাপন মানে কব গলে সাপোজ এজন মানুহৰ যদি এটা অৰ্গান বেয়া হয় ইন কেস যদি কিডনি বা তেনেকা ধৰণৰ যিকোনো অৰ্গান হ'ব পাৰে বেয়া হয় তেতিয়া হলে যদি সেই অৰ্গানটো যদি বেলেগ এজন মানুহৰ পৰা কি কৰে हे মানুহজনৰ দেহলৈ ট্ৰান্স কি বুলি কয় বেলেগজন মানুহৰ দেহৰ পৰা হেই বেয়া হোৱা মানুহজনৰ দেহলৈকে ট্ৰান্সফাৰ কৰা হয় তাক কি বুলি কয় ট্ৰান্সপ্লান্ট বা অংগ সংস্থাপন বুলি কোৱা হয় আৰু হেই অংগ সংস্থাপনৰ ক্ষেত্ৰত হেই কিডনিটো বডিত ম্যাচ কৰিব নে নকৰিব বা তাৰ এগেইনষ্টে বি সেলসে কোনো ধৰণৰ ক্ৰিয়া নকৰে बुझी पाइसा कथा तो मैं आको एबार कहि दिसो जे देहत जदि कैंसरस ग्रोथ होय बा ट्यूमर सेलर वृद्धि होय बा बेलेगर देहर परा जदि मानुहर देहत जदि किबा एटा अंग की होय किबा एटा organ जदि बेया होय जाय नष्ट होय बेलेगर देहर परा जदि हे organ टु हे मानुजनर देह लयके ट्रान्सफर करा होय तेतिया हले हेई क्षेत्रत हेई बिला क्षेत्रत बी सेल्स कोनो धरणर कार्य ने देखाय कोनो धरणर तार एगेंस्ट कार्य ने देखाय किंतु टी सेल्स की करे टी सेल एक्स against tumor cell or transplant माने देहत cancerous growth होग बा tumor cells वृद्धि होग बा अंग संस्थापन क्षेत्र में आको एबार तुमालक কৈ দিছো जे মই কৈছিলো जे আগৰ ভিডিওটো তোমালকৰ जे সাইটোটক্সিক বা কিলাৰ টি সেলসে এটা কাম কৰে যে গ্ৰাফ ৰিজেকশন যে বেলেকৰ বডিৰ পৰা যদি এজন মানুহৰ দেহলৈকে এটা অৰ্গান যদি ট্ৰান্সফাৰ কৰা হৈছে তেতিয়া হলে সেই অৰ্গানটো যদি সেই মানুহজনৰ দেহৰ লগত তেজৰ লগত হওক বা কোষৰ লগত হওক বা বিভিন্ন ধৰণৰ বস্তুৰ লগত যদি মিল নাখায় তেতিয়া হলে সেই অৰ্গানটো কি হৈ যায় নষ্ট হৈ যায় বা সেই মানুহজনৰ দেহত কি কৰিব নোৱাৰে ঠিকমতে থাকিব নোৱাৰে সেই অৰ্গানটো দেহৰ সেই মানুহজনৰ বডিত কি কৰা হয় মাৰি পেলোৱা হয় আৰু সেই হেতু কোনে তাৰ এগেইনষ্টে কোনে কাম কৰে এই টি সেলস বা টি লিম্ফোসাইটে কাম কৰে মানে সেই কাৰণে কোৱা হৈছে যে টি সেলস এক্ট এগেইনষ্ট টিউমাৰ সেলস বা ক্যান্সাৰাস সেলস আৰু ট্ৰান্সপ্লান্ট মানে অংগ সংস্থাপন যেতিয়া সেই মানুহজনৰ জীজন মানুহৰ পৰা বা जितु organ transfer करा होबो हे organ तो जदि एकदम एकेबारे जदि मिला होय सेम होय तेतिया हे टी सेल से तार अगेंस्ट एक करे एकु करिबो नआरे किंतु जदि अमिल थाके की करे टी सेल से तार अगेंस्ट एक करे आरो हे organ तो नष्ट करि पेलाय हेई कारणे organ donation हमत बा organ एटा लुआर हमयत बेलेगेजन মানুহৰ পৰা बेलेगेजन মানুহৰ দেহ ট্ৰান্সফাৰ কৰাৰ সময়ত কি হয় বহুত পৰীক্ষা নিৰীক্ষা বহুত এক্সপেৰিমেন্ট কৰি লোৱা হয় তো কিয় কাৰণ তাৰ এগেইনষ্টে আমাৰ বডিত থকা মানুহৰ বডিত থকা কিহে টি লিম্ফোসাইটে কাম কৰে তো বি লিম্ফোসাইট আৰু টি লিম্ফোসাইটৰ পাৰ্থক্য এইখিনিয়ে মই সিম্পলকে আৰু ইজিকে তোমালোকক জিমান পাৰো হিমানখিনি বুজাই দিব চেষ্টা কৰিছো এক্সামত এটো কোৱেশ্চন প্ৰায় ভাগ আহি থাকে তোমালোকে ভালকে পঢ়িবা আৰু ভিডিওটো বুজি পাইছানে নাই মোক কমেন্টত জনাবা যদি ভিডিওটো ভাল লাগিছে লাইক কৰিবা মোৰ চ্যানেলটো সাবস্ক্ৰাইব কৰিবা আৰু ভিডিওখিনি শেয়াৰ কৰিবা ধন্যবাদ।